চিতাৰ ওপৰত তাইৰ মৃতদেহটো উঠাই ডপডপকৈ জ্বলাই দিছিল। হঠাৎকৈ উপস্থিত হৈছিল ঘৰৰ মানুহ আৰু চিতাৰ পৰাই নমাই আনিলে তাইৰ ডেড বডি। আৰু মাকে কান্দি কান্দি ক'লে, মোৰ এজনীয়েই মাথো ছোৱালী, তাইক সিদিনা গিৰিয়েকে জোৰ কৰি ঘৰৰ পৰা লৈ গৈছিল। মানুহগৰাকীয়ে উচুপি উচুপি কথাবোৰ কৈ কৈ কান্দিয়েই থাকিল। দুমাহ পূৰ্বে নিজৰ পচন্দমতেই তেওঁৰ জীয়ৰী বিয়া হৈ গৈছিল এজন ল'ৰাৰ সৈতে। তাৰ পিছতেই তাইৰ ওপৰত চলিল যৌতুকৰ দাবী। নিজৰ ঘৰখনৰ অৱস্থাই ভাল নহয়, তাইনো মাকক কেনেকৈ টকা খোজে। তথাপিও গিৰিয়েকৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি তাই মাজে মাজে 2000-1000 মাকৰ পৰা টকা আনি থাকে। আৰু তাই যদি ঘৰৰ পৰা টকা আনি দিব নোৱাৰে, তাইৰ ওপৰত চলে অমানসিক অত্যাচাৰ। সিদিনা জীয়েকৰ ঘৰত পতা এটা অনুষ্ঠানলৈ গৈছিল মাকজনী। তেতিয়াও জীয়েকৰ ওপৰত স্বামীৰ অত্যাচাৰ চলিয়েই আছিল। গিৰিয়েকৰ মাৰ ভুকু খাই তাই বাহিৰলৈ ওলাই আহিছিল আৰু সন্মুখত মাকক দেখি তাই হাঁহি এটা মাৰি একো যেন হোৱাই নাই তেনেকুৱা ভাও ধৰি দেখুৱাইছিল। কিজানিবা তাইৰ কষ্ট দেখিলে মাকে দুখ পায়, সেই বুলি ভাবিয়েই তাই অন্তৰৰ দুখবোৰ লুকুৱাই মাকৰ আগত হাঁহি মাতিয়েই কথা পাতিছিল। LIC দিবলৈ বুলি টকা বিচাৰি পঠিয়াইছিল মাকৰ ওচৰলৈ, তাই মাকক কৈছিল। আৰু তেনেদৰে মিলাই মিছাই মাকে টকা দিছিলো। গিৰিয়েকৰ যৌতুকৰ দাবীবোৰ এটা এটাকৈ পূৰ কৰি থকাত সি বেছি ওপৰলৈ বাঢ়ি গৈছিল। মানুহগৰাকীৰ ছোৱালীজনীৰ নাম আছিল দেৱলীনা আৰু জোঁৱায়েকৰ নাম পৱন। পৱনৰ লোভে শেষত গৈ মূৰত ধৰিছিলগৈ। সি এইবাৰ দেৱলীনাক জোৰ কৰিলে মাকৰ পৰা 500,000 আৰু এডাল সোণৰ চেইন আনিবলৈ বুলি। দেৱলীনাই 500,000 আৰু এডাল সোণৰ চেইন ঘৰৰ পৰা আনে কেনেকৈ? তাই দিব নোৱাৰিলে, সেইবাবে তাইৰ ওপৰত চলিল অমানসিক অত্যাচাৰ আৰু তাইক মাৰি মাৰি শেষত গিৰিয়েকে হত্যা কৰিলে। আৰু সেই হত্যাকাণ্ডক ৰূপ দিলে আত্মহত্যাৰ। স্বামীৰ গৃহৰ মানুহে নিজৰ দুখ ঢাকিবলৈ ততাতৈয়াকৈ দেৱলীনাক চিতাত তোলে জ্বলাবলৈ বুলি। ইফালে দেৱলীনাৰ মাতৃ গৃহ পৰিয়ালে এই হত্যাকাণ্ড আত্মহত্যা বুলি মানি ল'ব পৰা নাছিল। সেইবাবে গাঁৱৰ ৰাইজৰ লগ হৈ দেৱলীনাৰ মাতৃয়ে চিতাৰ পৰা তুলি আনে দেৱলীনাৰ মৃতদেহ আৰু উত্তেজিত ৰাইজে স্বামী গৃহতে জ্বলাই দিয়ে দেৱলীনাৰ মৃতদেহটো। ক্ষুব্ধ জনতাই স্বামীৰ গৃহত আহি প্ৰতিবাদ সাব্যস্ত কৰে আৰু চিঞৰি চিঞৰি কয়, ভয় কৰিছোঁ বুলি নাভাবিবি, চুচৰাই আনিম, আমি তোক ছোৱালী যাচি দিয়া নাছিলোঁ, তই নিজেহে নিছিলি। এজনী ছোৱালী তোৰ ঘৰত গৈ মৃত্যু হৈছে, আমি বহুত ধৈৰ্য ধৰি আছোঁ। প্ৰকৃততে দুমাহ পূৰ্বে বিয়াত বহা দেৱলীনাই গিৰিয়েকৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি উভতি গৈছিল মাকৰ ঘৰলৈ আৰু পিছতে ওলাইছিলগৈ তাইৰ স্বামী তাইক আনিবলৈ বুলি। কিন্তু মাক আৰু ঘৰৰ মানুহে তাইক আহিবলৈ দিয়া নাছিল আৰু তাইও আহিবলৈ মন কৰা নাছিল। দেৱলীনাক স্বামী পৱনে জোৰ কৰি ঘৰলৈ লৈ আহিছিল আৰু তাৰ পাছতে ঘৰত আহি তাইক হত্যা কৰি সেই হত্যাৰ ৰূপ দিছিল আত্মহত্যাৰ। বংশী হত্যাকাণ্ডৰ মাৰ নেযাওঁতেই পুনৰ ঘটিল এনে এক ঘটনা। প্ৰকৃততে দোষীয়ে উচিত শিক্ষা নোপোৱাৰ বাবে সমাজত এনে ঘটনাসমূহ চলি আছে। এনে দোষীক চিধাই ফাঁচীৰ ব্যৱস্থা কৰিব লাগে, তেতিয়াহে অলপ মানুহে ভয় কৰিব, নহ'লে এনে ঘটনাৰ পুনৰাবৃত্তি ঘটিয়েই থাকিব। শেষত ইয়াকে কওঁ, দেৱলীনাৰ আত্মাই শান্তি পাওক আৰু দোষীয়ে উচিত শিক্ষা পাওক।